Tenang. Kita lemin lemak kecil tapi. Hello guys, good morning. Eya ami etia goyasu. Koloi goyasu moi etia na kong baru. আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক তেতিয়া গম পাব কলৈ গৈ আছো আৰু আপোনালোকলৈ আজি এটা বহুত ধুনিয়া ভিডিও লৈ আহিছো বহুত নজনা কথা আপোনালোকে ভিডিওটোৰ দ্বাৰা গম পাব গতিকে চাই থাকিব ভিডিওটো সম্পূৰ্ণকৈ আৰু যদি ভিডিওটো চাই ভাল পায় তেনেহলে লাইক কৰিব শেয়ার কৰিব আৰু যে সকলে নতুনকে চাই আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আমি পাই গলো হে বাইদেউহঁতৰ ঘৰ এতিয়া সোমাই যাও আহক এয়া হৈছে Kapurju kene koi skin painting koru, aru kene koi skin kon musibo lage, A to Z kokolo apunaluke video to sale gom pabo, kotike apunaluke video to kompunoko sari gibo, aru tetia mur sale ni kateke, tetia mur gutek mi kamogi, ma baidok di kosilo, aru kotike mo iya tahi bologa hase kapur, ene mo korote skin painting koru, pintu etia tetia sual zoni kateke le mo kori bon mahalu, tetia iya te mo bosu mi dito karon baidok skin painting kore, aji habilu আপোনালোকক মোৰ ডিজাইন কেটামান দেখাই দিও মোৰ স্ক্ৰিনত যিবোৰ ডিজাইন আছিল আগতে সেই ডিজাইনখিনি আপোনালোকক দেখাই দিও বহুত ভাল ডিজাইন আপোনালোকেও হেনেকুৱা এটা ডিজাইন চাই পেলাই কিনিব পাৰিব আৰু আপোনালোকক মই এজো কাপোৰ ধুনীয়াকৈ কৰি দেখাই দিম ফাৰ্ষ্ট অফ লাষ্ট লৈকে আপোনালোকে ভিডিওটো একদম সম্পূৰ্ণকৈ চাই দিব বহুত ভাল ভিডিও এটো আপোনালোকে যদি স্ক্ৰিন পেইণ্টিং কৰিবলৈ নাজানে এই ভিডিওটো চালে আপোনালোকে স্ক্ৰিন পেইণ্টিং কেনেকৈ কৰে আপোনালোকে শিকিব পাৰিব গতিকে চাই থাকিব আপোনালোকে ভিডিওটো আৰু মই কেখনমান স্ক্ৰিন আপোনালোকক দেখালো মোৰ আগৰ স্ক্ৰিন যিটো ফুলৰ চানেকি হয় সেইটো দেখাই লওঁ আপোনালোকক এখন এইখন দেখিছে আপোনালোকে এটা ফুল এটো লতা ফুল বুলি কয় এইটো আৰু এটা এটো এটো এটা ডিজাইন আৰু তেখেত এখন মেচিনখন মুছা ভাল হোৱা নাই গতিকে ফুলটো মানে ধৰিব পৰা নাই এইখন আছে এইখন আৰু এইফালে আমাৰ গোপালী ফুলি আছে দেখিছে সেইফালে গোপালী একদম বহুত গৰম কৰিছে গতিকে গোপালী ইয়াতে তলতে খুৱাই থৈ দিছোঁ সেয়া শুই আছে আৰু মই এইফালে স্কিন পেইণ্টিং কৰিবৰ বাবে এইফালে কাপোৰ পাৰি লৈছোঁ তলতে স্কিন পেইণ্টিং কৰিম আপোনালোকে চাই দিব ভিডিঅ'টো হাই গাইজ এয়া মই গল্ডেন কালাৰ লৈছোঁ কাৰণ কাপোৰযোৰত মই গল্ডেন কালাৰ মাৰিম আৰু গল্ডেন কালাৰটো অকণমান শুকোৱা নিচিনা হৈ আছে গতিকে মই ইয়াতে মিক্স কৰিম এইটো মিডিয়াম দেখিছে এইটোক মিডিয়াম বুলি কয় এই মিডিয়ামটো গল্ডেনৰ লগত মিক্স কৰি মাৰে আৰু এইটো হৈছে ৰিডিউচাৰ এয়া স্কিন পেইণ্টিং কৰিবলৈ হ'লে এনেকৈ মোক এযোৰ কাপোৰ লাগিব মই এয়া নীলা প্ৰিয় কটনৰ কাপোৰ এযোৰ লৈছোঁ এয়া দেখিছে এখন চাদৰ এখন মেখেলা মেখেলাখন আগতে কৰি ল'ম আৰু এতিয়া ইয়াতে কৰিম এইটো জাপি ফুল এয়া মই মিক্স কৰি ল'লোঁ ষ্টেণ্ডত অনা ভাল আছিলে তোৰ তোক দেখা দিব বুলি ক'লো Ya, kita gimana? Dia bisa keluar dari sini. Sahil. Iya, itu boleh. Iya, ini mana fokus positif pas untuk lo. Tan tan. Tan tan. Tan tan.
Guys, mur sampurna kapojo kori hoi gol eya dekhise ekhon ase mekhela aru ekhon hoise sador kenuka lagise apunaloke comment kori janabo na pahoribo iyat moi gilitar marana gilita hoise sikna jitu sikna moi marana iya dekhise ekhini rong rokhile eta moi ekhini ye kore apay thoi dim iyate apo belek ekhon kapurot maribo parim kotike rong khini iyate thoi disu moi কিন্তু আপোনালোকে স্কিনখন পানী দি কেতিয়াও নমুছিব পানী দি মুছিলে ফুলটো গুছি যাব এতিয়া মুছিব লাগিব আপোনালোকে এটা বস্তু দি আৰু এটো হ'ল রিডিউসার আৰু রিডিউসার দি আপোনালোকে স্কিনখন আৰু এখন মানে মুছিব পাৰিব এতিয়া রিডিউসার এনেকৈ আপোনালোকে কাপোৰত লৈ লব লৈ পেলাই এখন হৈছে টানার টানারখন আপোনালোকে মুছি দিব তেতিয়া আকৌ বেলেগ এটা ফুল মাইবলৈ কাৰণে ভাল হ'ব গতিকে এনেকৈ মুছি দিব এয়া সব কিছুনে মুছি গৈছে এটো হ'ল রিডিউসার বহুতে ইয়া নামো নাজানে আৰু বহুতে রঙত রিডিউসার মিলাই দিয়ে কিন্তু রিডিউসার রঙত মিলাব কেতিয়াও নালাগে রিডিউসারটো একমাত্র স্কিন আৰু এয়া টানারখন মুছিবৰ কাৰণে এখন মুছিছে এখন মই এটা সাফা কৰি দিলো মুছি পেলাই এতিয়া মই মুছি স্কিনখন এইটো এইটো কিন্তু মুছা কৰি দিয়া স্কিনখন এয়া চাওক আপোনালোকে একদম পুরা সাফা হয়ে গল আপোনালোকে রিডিউসার দি পেলে মুছিব আর রিডিউসার কেতিয়াও রঙত মিক্স করে নলব রঙত মিক্স করে ললে সেই কাপড়জোর বহুত সোনকালে রং গুছি যায় এয়া দেখিছে মোৰ কাপড়জোর আপোনালোকে চকুর আগত একদম মারি দেখালো আমি এতিয়া উপতিছো Kapur itu tinggal paling comment box